Hey guys, it's me Alina. Welcome to my channel. Welcome to another day in my life. So today we are going out a bit. It's been a while. We have not gone out to eat something. So yeah, let's go. পোলাও বনোৱা এইবিলাকতে তাই ব্যস্ত মই বোলো বল আজি মই তোক খুৱাই আনো ভালকে ময়ো নাছিলো মই শিৱসাগৰ গৈছিলো কাম এটাত কাম আৰু ফুৰা দুইটাই কিন্তু সেয়া আৰু আজি যোৱাকালি পালোহি যোৱাকালি পাই বোলো ৰক্স বহুত ধুনীয়া ন ইয়াত উঠিবি নে ওপৰত ফাইনালি টুচিটা বন পাই গলো ফাইনালি আমি টুচিটা বন তাৰ খোৱা বা আনিছ হয় কিনা আজি মোৰ ভোকে লাগা না না এইবিলাক নহব দেই চব খাব লাগিব মই যি যি খাওঁ আইচক্ৰীম খাইছাহে ইয়াতে বহু নে চেকেণ্ডত চেকেণ্ডতে বহু ন ইয়াত কটেজ কেইটা বহুত কিউট হয় এম্বিয়েন্সটো বহুত ধুনীয়া হয় ন সব ফ্লাৱাৰ এণ্ডল আছে এলিফেণ্ট কামিং টু ৰেচিডেণ্ট এৰিয়া হয় ইয়াতে এতিয়া লক হৈ আছে কোনো নাই সেইকাৰণে ইয়াত তুলিছো সন্ধিয়া সময়ত মানে তোমাৰ কাজিৰঙাখন ওচৰতে ন ইয়াত তোমাৰ সব আহে আৰু জীৱ জন্তু হাতী পহু বিশেষকে পহু আহে বেছি ইয়াতে যদি বাৰ্থডে চাৰ্থডে চেলিব্ৰেট কৰো তেতিয়াহলে চাগে কটেজ ৰেণ্ট কৰি পেলাই ধুনীয়া হ'ব ন ডেকোৰেট কৰি পেলাই কাইলৈ তোমাৰ বাৰ্থডে পাতি দিম হ'লে আপোনালোকে ইয়াত আহিব পাৰে ইয়াত আহি এটলিষ্ট আপোনালোক যদি ইয়ালে যদি কেতিয়াবা আহে তো প্লিজ চিকেন পকোৰাটো ট্ৰাই কৰিব ধুনীয়া বনায়